नमस्कार बंधु बान्धवी आपनलोक सकलोके पुनर्बार लार्निंग स्वीके यूट्यूब चेनेल स्वागत जानाइछो मोर शिवप्रसाद खनिकर आज आम भिडिओटोर माजले आगबाढ़ो जदि एतियालैके मोर चेनेलते साबस्क्राइब करा नाइ तेनेहले प्लीज साबस्क्राइब करि लब आरु भिडिओटो जिमान पारे शेयर करिब आपनार बंधु बान्धवी सकललै आहक भिडिओटोर माजले आगबाढ़ो बंधुसकल आपनलोके जेतिया भिडिओमो चाइछिल तेतिया मोले कमेन्ट करिछिल जे एजन कोनबा एजन साबस्क्राइबार मोक कमेन्ट करि जनाइछिल जे एनेधरण एटा क्वेश्चन आपनलोकक लागे सो मोय एनेधरण एटा क्वेश्चन लै आइछो जेतु क्वेश्चनर द्वारा आपनलोकक एनोखा धरणक क्वेश्चनो केनेधरणे सल्व करा होय तार बिषये मोय जानाम आहक आजि प्रथमर क्वेश्चन तो आलोचना करूँ प्रथम क्वेश्चन तो लिखा है जो एजन मानु पाँच किलोमीटर पूब दिशर फल गई सूफाले घूरी चार किलोमीटर दूर लेकिन जाए तार पीछे बाँफाले घूरी पाँच किलोमीटर लेकिन जाए इतना जनाक मुख कौन दिशे आज बंधुक एनेरण क्वेश्चन एन्सार कर पुलप्रथम कि लगे सौ मैं अपने इजी ट्रिक्स तो दिल्ली पुलप्रथम आम दिशार विषय जी मैं दिश दिशर विषय पुलप्रथम सिम्बल आंक लम ओके पुलप्रथम आम एने आंकिले सदा पूब पश्चिम उत्तर दक्षिण अर्थात उत्तर तो कौनफाले थके सदा आम ऊपर लिखा है उत्तर ओके गैस और दक्षिण तो सदा कहे तलत थके ठीक तेनेरणे पूब तो थके सदा सूफाले और पश्चिम तो थके सदा बाँफाले ओके गैस सदा एने क्वेश्चन हमें यही मैं अपना दिल ये फर्मुला मन रख कारण एने परीक्षा क्वेश्चन जो आए यह अपना बहुत सहयोग गति के उत्तर तो कौनफाले थके ऊपर सदा दक्षिण तो सदा तलत थके और पूब तो सदा सूफाले और पश्चिम तो सदा बाँफाले थके गति के मन रख इतना आम जी क्वेश्चन आज क्वेश्चन तो प्रथम पढ़ी जाऊँ एन्सार चेस्टा करूँ प्रथम लिखिसे एजन मानु पाँच किलोमीटर पूब दिशर फल गई पूब दिश कौनफाले आज सूफाले आज गति के ठीक है आम पूब दिशा ले जाऊँ पाँच किलोमीटर पूब दिशा एजन मानु गोल आपुनी निजे इमेजिन कर मानुजन आपुनी निजे है तेज अपना उत्तर तो अति सोकाले उलिया पड़े जो मानुजन पूब दिशर फाले गई थके सूहत कौनफाले थके सूहत तलर फाले थके अर्थात तलर फाले और बाँफाल ये फाले थके नए जानो गति के क्वेश्चन तो नेक्स्ट लिखा आज सूफाले घूरी चार किलोमीटर दूर लेकिन जाए अर्थात सूफाल नाम अर्थात कले तलर फाले गति के तलर फाल कि किलोमीटर आहिले चार किलोमीटर आहिले नहय जानो एतिया तार पाँच किलोमीटर लेकिन बाँफाले जाए आको जेतिया मानुजन सूफाल नामी आए आपुनी निजके इमेजिन कर ऊपर पर तलर फाले आसे तेतिया आपना सूफाल कौन तो हम सूफाल हम एक फाल और बाँफाल हम ए फाल इतना इतना लिखा आको पुनर्बार पाँच किलोमीटर बाँफाल जाए अर्थात कौनफाले जाए पूब दिशर फाले जाए नए जानो गति के पूब दिशर फाले गोल गए पूब दिशर फाले जो पीछे एतिया जान लगे आम मुख कौन दिशे आज इतना आम निश्चय बुझी पाले तो मुख कौन दिशे आज जी पूब दिशर फाले गई आए गए मुख कौनफाले थको डेफिनेटलि पूब दिशर फाले थको बंधुक मैं आगे पुनः अपना बुझा दीसूँ जो फर्मुला मन रख सदा उत्तर तो ऊपर थके और दक्षिण तलत पूब सदा सूफाले और पश्चिम सदा बाँफाले ओके इतना कथा तो हल एजन मानु पाँच किलोमीटर पूब दिशर फाले गोल अर्थात पूब दिशे तो गति के पाँच किलोमीटर पूब दिशर फाले गोल तार पीछे कि जी बाँ हाथ निजर सरी जी सूफाल सूफाले आको चार किलोमीटर लेकिन गई एजन मानु पूब दिशे गई थी तो सूफाल कौन तो हम तल ले हम ना जान दक्षिण दिख तो हम गति के दक्षिण दिशे चार किलोमीटर दूर ले गल तार पीछे जीता तल फाले दक्षिण फाले आपुनी आई थको अपना सूफाल कौनफाले थको सूफाल थको पश्चिम दिशे और बाँफाल कौन दिशे पूब दिशे नए जानो सो तार पीछे कि पाँच किलोमीटर निजर बाँफाले गल अर्थात बाँफाले गई जीतु गए कौन दिशे गल पूब दिशे पाँच किलोमीटर गए मुख कौन दिशे आज जो पूब दिशा गई थके डेफिनेटलि मुख कौनफाले थको पूब दिशे थको सो एन्सार टू हल ए पूब आक आम दु नम्बर क्वेश्चन आलोचना करूँ बंधुस्क दु नम्बर क्वेश्चन तो दिया तलत दिया आकृति अर्थात ये आकृति कि त्रिभुज आम विचार लगे इने क्वेश्चन आम के सल्व करम पुलप्रथम अपना लेख कर त्रिभुज कईटा एट दूटा तीन चार पाँच कईटा हल त्रिभुज पाँच हल नए जान इतना लेख कर यू भाग देखिले निश्चय ये छा और यूटा सतटा गए कटा हल सतटा हल प्लस दुई इजिकल टू सतटा हल नए जानो यार नेक्स्ट लेख कर आठटा और ये नटा गति के नटा हल और यार पास चाहिए यू डांगरक दसटा और यह एगारटा नए आत डांगर तो गए टोटल कटा हल बार राइट एन्सार कि हल गए बी
মই আকৌ আপোনালোকক বুজাই দিছো, পোনপ্ৰথমে এনেধৰণে লেখ কৰি যাব সৰু সৰু ফুট কৰি, এক দুই তিনি চাৰি পাঁচ। ইয়াৰ পিছত চাবচোন, এইটো এটা হৈছে ত্ৰিভুজ, গতিকে কেইটা হ'ল ছটা, আৰু এইটো এটা হৈছে, গতিকে কেইটা হ'ল সাতটা, নহয়নে? গতিকে সাতটা হৈ গ'ল অলৰেডি। গতিকে আৰু এতিয়া নেক্সটটো হ'ল আপোনাৰ, এইটো এটা ধৰি লওক আঠটা, আৰু এইটো এটা হ'ল নটা, আৰু এইটো এটা হ'ল টোটেল ডাঙৰটো এটা দহটা, আৰু এইটো টোটেল ডাঙৰটো হৈছে এটা এঘাৰটা। গতিকে এঘাৰটা হ'ল আৰু টোটেল একেলগ কৰিলে এটা হ'ল বাৰটা। গতিকে এনেধৰণে আমি বিচাৰি ল'ব লাগিব। বন্ধুসকল, এনেধৰণে আপোনালোকে পৰীক্ষাত উলিয়াওঁতে অলপ সময় টাইম লাগে, যদিহে কোনো ধৰণৰ শ্বৰ্ট ট্ৰিক এইটো কুৱেশ্যনত নাই। অলৰেডি মই এটা ভিডিঅ' বনাইছিলোঁ যিটো ভিডিঅ'ত নেকি শ্বৰ্ট ট্ৰিক কেনেধৰণে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কৰা হয়, গতিকে আপোনালোকে সেইটো ভিডিঅ' চাব। কিন্তু এইটো যিহেতু পোৱা নাযায়, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন হ'লে আপোনালোকে কি কৰিব, যদি আপোনালোকৰ হাতত একেবাৰে কম সময় হয় তেতিয়াহ'লে ইয়াত অপশ্যনবিলাকত আটাইতকৈ যিটো ডাঙৰ আপোনালোকে সেইটোকে ক্লিক কৰি দিব। এনেধৰণৰ কুৱেশ্যনবিলাকৰ প্ৰায় 80% সদায় ডাঙৰটোৱে হয়। মই নকওঁ যে আপোনালোকক এইটো কৰিব বুলি, তথাপিতো আপোনালোকে লেখ কৰি চাব। যদি আপোনালোকৰ লেখ কৰিবলৈ সময় নহয় তেতিয়াহ'লে আপোনালোকে এনেধৰণে আটাইতকৈ ডাঙৰটো ক্লিক কৰি থৈ গুচি যাব, তেতিয়া আপোনালোকৰ 80% চান্স আছে ইয়াৰ শুদ্ধ হোৱাৰ। অৰ্থাৎ 80% এনেধৰণৰ কুৱেশ্যন বাৰ অৰ্থাৎ ডাঙৰটোৱে হয়। আহক আজি আমি 3 নম্বৰ কুৱেশ্যনটো আলোচনা কৰোঁ। বন্ধুসকল, 3 নম্বৰ কুৱেশ্যনটো দিয়া আছে যে তলত দিয়া শব্দবোৰত, অৰ্থাৎ এই শব্দবোৰত কোনটো শব্দ 3 নম্বৰ স্থানত আছে। আমি এতিয়া কেনেধৰণে বিচাৰি উলিয়াম যে ইয়াত কোনটো শব্দনো 3 নম্বৰ স্থানত আছে। পোনপ্ৰথমে আমি বিচাৰি ল'ব লাগিব 1 নম্বৰ স্থানতনো কি আছে, নহয় জানো? 2 নম্বৰ স্থানত কি আছে, 3 নম্বৰ স্থানত কি আছে, আৰু 4 নম্বৰ স্থানত কি আছে, আমি গোটেইকেইটা বিচাৰি ল'ব লাগিব। তেতিয়া আমি গম পাম যে 3 নম্বৰ স্থানতনো কোনটো আছে, নহয় জানো? গতিকে পোনপ্ৰথমে আমি চাওঁ, ইয়াত লিখা আছে 8, ইয়াতো দেখা পালোঁ যে 8 আছে, ইয়াতো দেখা পালোঁ যে 8 আছে, আৰু ইয়াতো দেখা পালোঁ যে 8 আছে। গতিকে 8টো কমন আছে গোটেই 4টাতে আছে, নহয়নে? ইয়াত ঠিক আছে, আমি 8টো পাই গ'লোঁ। গতিকে আমি নেক্সট চাওঁ, 8ৰ পিছত ইয়াত কিবা আছে নেকি? একো নাই। গতিকে ই আহিলে 1 নম্বৰ পজিশ্যনত। এলফাবেটখিনি আমি লিখোঁতে প্ৰথম কি আহে, A, B, C তেনেধৰণে নাযায় জানো? গতিকে ঠিক তেনেধৰণে আমি নেক্সট কি আহিব পাৰে তাক চাওঁ। ইয়াত যিহেতু এইচ আছে, এইচৰ আগত কি আছিলে, ইটো সদায় এইচৰ আগত হয়, চ' ই আহিলে 2 নম্বৰত। আৰু তাৰপিছত চালোঁ ৱাই আছে ইয়াত, আৰু ইয়াত আছে কি, এইচ, নহয়নে? গতিকে এইচটো সদায় ৱাইৰ আগত আহে, গতিকে ই আহিলে 3 নম্বৰ স্থানত, আৰু ৱাইটো একেবাৰে শেষত আহে, গতিকে ই আহিলে 4 নম্বৰ স্থানত। তেতিয়াহ'লে আমি গম পালোঁ যে 1 নম্বৰ স্থানত আছে 8, 2 নম্বৰ স্থানত আছে 18, আৰু 3 নম্বৰ স্থানত আছে বি, অপশ্যন বি, আৰু 4 নম্বৰ স্থানত আছে অপশ্যন ডি। গতিকে আমাৰ ৰাইট এনচাৰ হ'ল বি। আকৌবাৰ মই আপোনালোকক কৈ দিছোঁ, ইয়াত যিহেতু যিটো শব্দ লিখা আছে, সেই শব্দটো ইয়াতো আছে, আৰু ইয়াতো আছে, আৰু ইয়াতো আছে, কিন্তু ইয়াত কি নাই, ইয়াৰ পিছত কোনো ধৰণৰ একো নাই, গতিকে ই 1 নম্বৰ পজিশ্যনত আহিলে। আৰু ইয়াৰ পিছত ই আছে, অৰ্থাৎ ABCDখিনি আমি লিখাৰ পিছত ইটো সদায় প্ৰথম পাওঁ, যিহেতু ইয়াত এইচ আছে, এইচতকৈ আগত হয়, আৰু ইয়াত ৱাই আছে, আৰু ৱাইকৈ আগত এইচ হয়, নহয় জানো? গতিকে প্ৰথম ছেকেণ্ড স্থানত কি আহিলে, ছেকেণ্ড স্থানত আহিলে আমাৰ অপশ্যন চি, আৰু 3 নম্বৰ স্থানত আহিলে বি, আৰু 4 নম্বৰ স্থানত আহিলে ডি। গতিকে আমাৰ ৰাইট এনচাৰটো হৈ গ'ল এতিয়া বি। মই ভাবোঁ আপোনালোকে এনেধৰণৰ কুৱেশ্যন কেনেধৰণে এনচাৰ কৰা হয় বুজি পালে। আহক এতিয়া আমি 4 নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ। বন্ধুসকল, তলত দিয়া কুৱেশ্যনটোত, অৰ্থাৎ 4 নম্বৰ কুৱেশ্যনটোত আমাক সুধিছে যে 19 and 10 এইকেইটাক আমি যোগ বিয়োগ পূৰণ হৰণ ইয়াত থকা, অৰ্থাৎ যিকেইটা অপশ্যন আছে, ইয়াক কোনটো কৰিলেনো আমি 90 পাম, আমি তাক বিচাৰি ল'ব লাগে, নহয় জানো? বন্ধুসকল, আমি এতিয়া কেনেধৰণে ইয়াক বিচাৰি উলিয়াম। পোনপ্ৰথম আমি এটোত আছে যিহেতু পূৰণ, গতিকে আমি প্ৰথম পূৰণ কৰিলোঁ, ইয়াৰ পিছত মাইনাছ কৰিলোঁ, ইয়াৰ পিছত আমি কি কৰিলোঁ, হৰণ কৰিলোঁ। তেতিয়াহ'লে আমি কিমান পাম, 90 পাম জানো? পাবও পাৰোঁ। আমি ইয়াক কৰি চাওঁ, যদি আমি ইয়াক কৰি চাওঁ, আমি তেতিয়াহ'লে পাম যে ইয়াক আমি কেতিয়াও 90 নাপাওঁ। কিন্তু বন্ধুসকল, এনেধৰণে আমি এটা কৰিলোঁ, দুটা কৰিলোঁ, তিনিটা কৰিলোঁ, চাৰিটা কৰিলোঁ, প্ৰত্যেকটোতে যদি আপুনি এটা কৰোঁতে যদি 20 ছেকেণ্ডকৈও সময় লাগে, তেতিয়াহ'লে আমাৰ চাৰিটা কৰোঁতে কিমান সময় লাগিব, 80 ছেকেণ্ড লাগিব। অৰ্থাৎ 80 ছেকেণ্ডত আপোনাৰ 1 মিনিটতকৈও অধিক সময় লাগিব, যিহেতু আমাক কুৱেশ্যনটো এনচাৰ কৰিব লাগে 1 মিনিটৰ ভিতৰত, নহয় জানো? গতিকে আমি পাওঁ সময় 1 মিনিট, গতিকে আমি 1 মিনিট সময়তনো কেনেধৰণে এই কুৱেশ্যনটো ছল্ভ কৰিম? বন্ধুসকল, আমি যিহেতু 1 নম্বৰটো কৰিলোঁ নহ'বও পাৰে, 2 নম্বৰ কৰিলোঁ নহ'বও পাৰে, 3 নম্বৰ কৰিলোঁ নহ'বও পাৰে, 4 নম্বৰ কৰিলোঁ, তেতিয়া কিবা এটাতো হ'ব, কিন্তু কোনটো হয় আমি কেনেধৰণে জানিম? গতিকে আমাৰ টাইমটো এনেই বৰবাদ হ'ব। গতিকে এনেধৰণৰ কুৱেশ্যনবিলাক এনচাৰ কেনেধৰণে কৰিম? পোনপ্ৰথমে যিটো হৰণ চিন আছে, এই হৰণটো কেনেকুৱা স্থানত আছে আমি তাক চাম। হৰণটো সদায় শেষৰ স্থানত আছে, গতিকে আমি হৰণটো কৰি চাওঁ। আমি যেতিয়া হৰণটো কৰি চাম, অৰ্থাৎ হৰণটো কৰিলে যেতিয়া আমি 10 আৰু 19 হৰণ কৰিম, তেতিয়া আমি কিমান পাম, 1.9 পাম। যেতিয়া এনেধৰণে পইণ্টত আহি যায়, তেতিয়া কি হ'ব বন্ধুসকল, এইটো কেনচেল হৈ যাব, অৰ্থাৎ আমি এইটো ল'ব লগা নাই। পইণ্টত আহিলে ইয়াৰ আনচাৰটো ৰং হৈ যায়। আমি নেক্সটটো ঠিক তেনেধৰণে কৰিছোঁ, হৰণ চিনটো ক'ত আছে, মাজত আছে, গতিকে আমি হৰণটো মাজত কৰিছোঁ। যেতিয়া আমি মাজত কৰিছোঁ, 19 আৰু 13 কৰিলে ডেফিনেটলি পইণ্টত আহিব, চ'
ই কেতিয়াও হ'ব নোৱাৰে, গতিকে ই কেনচেল হৈ গ'ল। আৰু নেক্সট আমি হৰণটো আকৌ শেষত আছে, গতিকে শেষৰ পজিশ্যনত আছে, গতিকে আমি আকৌ শেষত পুনৰ কৰি চাম কিমান পাম, 1.9। যিহেতু ইয়াত পইণ্ট আহিলে গতিকে এইটো নহ'ব, ডেফিনেটলি এতিয়া কি হ'ব, অপশ্যন ডিটো হৈছে ইয়াৰ ৰাইট এনচাৰ। আমি অপশ্যন ডিটো এতিয়া বৰ্তমান কৰি চাওঁ, তেতিয়া আমি শুদ্ধভাৱে অৰ্থাৎ প্ৰকৃততে হয়নে নহয় প্ৰমাণটো পাই যাম। আহক কৰি চাওঁ, 27 ইয়াত মাৰ্ক আছে পূৰণ, গতিকে পূৰণ কাৰ লগ কৰিব লাগিব 3। ইজুকেলটো কিমান হ'ল, ইজুকেলটো কৰি দিয়াৰ লগে লগে হ'ল 81। 81ৰ পিছত আমি যেতিয়া মাৰ্ক আছে 90 লগত কি কৰিবলৈ হৈছে, প্লাছ কৰিবলৈ কৈছে, 90 লগত প্লাছ কৰি দিয়াৰ লগে লগে আমাৰ মাৰ্ক কিমান হ'ল, টোটেল হ'ল 100। আৰু 100ৰ পৰা পিছত কি আছে, মাইনাছ আছে, গতিকে 100ৰ পৰা যদি আমি -10 কৰোঁ তেতিয়াহ'লে কি হ'ব, 90 হ'ব, নহয়নে? এনেধৰণে আমি এনচাৰটো কৰিব লাগিব, গতিকে অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ ৰাইট এনচাৰ। আকৌ বা মই আপোনালোকক বুজাই দিছোঁ, যেতিয়া এনেধৰণে আপোনালোকক কুৱেশ্যন সুধিব, কুৱেশ্যন সোধাৰ লগে লগে যিটো হৰণ চিন আছে, এই হৰণ চিনটো য'তে থাকে, যিটো স্থানত আছে, সেই স্থানত আপোনালোকে কৰি চাব, অৰ্থাৎ এই হৰণটো এইটো স্থানত আছে, গতিকে ইয়াত হৰণটো কৰি লোৱাৰ লগে লগে যেতিয়া এনচাৰটো আমাৰ পইণ্টত আহি যাব, পইণ্টত অহাৰ লগে লগে আমি সেইটো ৰং এনচাৰ বুলি ক'ব পাৰিম। আৰু ঠিক তেনেধৰণে প্ৰত্যেকটো কৰি চাব, যেতিয়া এনেধৰণে হৰণ চিনটো পাব, যদি হৰণ চিনটো নাপায় তেতিয়াহ'লে এইটো এনেধৰণে কৰি চাব, কৰি চোৱাৰ লগে লগে যিটো এনচাৰ পাব সেইটো এনচাৰ হ'ব ৰাইট এনচাৰ। অ'কে, চ' ইয়াত আমি পুনৰ কৰিছিলোঁ ডি নম্বৰ অপশ্যনটোত, প্ৰথমতে পূৰণ কৰিলোঁ, তাৰপিছত প্লাছ কৰিলোঁ, তাৰপিছত মাইনাছ কৰিলোঁ, আৰু তাৰপিছত এনচাৰ পাই গ'লোঁ 90। চ' অপশ্যন নাম্বাৰ ডিটো হৈছে ইয়াৰ ৰাইট এনচাৰ। মই ভাবোঁ আপোনালোকে কেনেধৰণে কৰিব লাগে, কেনেধৰণে কুৱেশ্যন বুজি পালে নিশ্চয়। বন্ধুসকল, মই ভাবোঁ আপোনালোকে আজি ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, গতিকে আপোনালোকে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। যদি কোনোবা কুৱেশ্যন সুধিব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি হৈছে LearnWithSPK, গতিকে আপোনালোকে তাত মোক ফ'ল' কৰক, আৰু তাত আপোনালোকে মোক এনি কুৱেশ্যন সুধিব পাৰে, আপোনালোকৰ ডাউট যদি কিবা আছে গতিকে আপোনালোকে তাত মোক সুধিব পাৰে। চ' মোক তাত ফ'ল' কৰক। আপোনালোকৰ ভিডিঅ'টো আজি ইমানলৈকে আছিল, আপোনালোক সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ।